আপোনালোকৰ ভালে আছে চাগে মই আকৌ এটা ভিডিঅ' এটা আপোনালোকৰ ওচৰলৈ আহিছোঁ ইয়াৰ আগত মই এটা ভিডিঅ' বনাইছিলোঁ যে লাষ্ট দুই মাহৰ ভিতৰত মই কি কি গিফ্ট পাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ আৰু আপোনালোকৰ যদি ইণ্টাৰেষ্ট আছে এনেকুৱা গিফ্ট কিছুমান পাবলৈ মোক কমেণ্ট কৰিব দিছিলোঁ আপোনালোকৰ ফালৰ পৰা বহুতেই মোক কমেণ্ট কৰিছে বহুতে মোক পাৰ্চনেলি মেছেজ দিছে এই গিফ্টবোৰ কেনেকৈ বা জানিব বিচাৰিছে চ' সেইটো টপিক লৈ মই আজি ভিডিঅ'টো বনাইছোঁ ব'লক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো তো কথাটো হ'ল কি আপোনালোকে যেতিয়া এখন ঘৰত এচেঞ্চিয়েল প্ৰডাক্ট যেতিয়া ঘৰত ইউজ হয় এচেঞ্চিয়েল প্ৰডাক্ট বুলি ক'লে কি হয় কলগেটটো চবকে লাগে ৰাতিপুৱা শুই উঠি আমি টুথপেষ্ট ইউজ কৰোঁ কলগেট এটা আৰু লগত আপোনাৰ গা ধোৱা চাবোন এপিচ শ্বেম্পু এটা কণ্ডিশ্যনাৰ এটা ইনফিমেচ ৱাছ নাৰিকল তেল হেণ্ডৱাছ এটা এই গোটেইকেইটা বস্তু এনেকুৱা এখন ঘৰ না য'ত নেকি ইউজ নহয় এই গোটেইকেইটা বস্তু আমি সকলোৱে ইউজ কৰোঁ আৰু এই গোটেইকেইটা বস্তু এভৰি মান্থ আমি পাৰ্চেছ কৰি আহিছোঁ আৰু যেতিয়া আমাৰ দৰকাৰ হয় আমি এইখিনি বস্তু ক'ৰ পৰা ল'ম এখন দোকানৰ পৰা ল'ম নহয়তো এটা মনৰ পৰা ল'ম গৈ পেলাই কিন্তু এই বস্তুখিনি আমি সকলোৱে ইউজ কৰি আছোঁ এতিয়া এইখিনি বস্তু যেতিয়া আমি দোকানৰ পৰা পাৰ্চেছ কৰোঁ যদি এই গোটেইখিনি বস্তুত এটা মাহত 2000 টকা বিল হয় এইখিনি দোকানী কিন্তু 2000 টকা আপুনি পে' কৰিব লগা হয় তাত আপুনি একো ডিছকাউণ্ট নাপায় কিন্তু আজি মই আজি আপোনালোকৰ লগত এনেকুৱা এটা কোম্পানীৰ কথা শ্বেয়াৰ কৰিব লৈছোঁ যিটো কোম্পানীৰ লগত লাষ্ট মই 2 ইয়াৰ্ছৰ পৰা জড়িত হৈ আছোঁ এইটো কোম্পানীৰ লগত আৰু এইটো কোম্পানীৰ ইচ এণ্ড এভৰি প্ৰডাক্ট কেমিকেল ফ্ৰী প্ৰডাক্ট হয় 0.5% কেমিকেল নাথাকে 100% নেচাৰেল প্ৰডাক্ট হয় লগত আপুনি যেতিয়া এই কোম্পানীৰ পৰা প্ৰডাক্ট পাৰ্চেছ কৰিব ইচ এণ্ড এভৰি প্ৰডাক্টৰ ওপৰত তাত 20% ডিছকাউণ্ট পাব ডেট মিনছ আপুনি যিকেইটা এচেঞ্চিয়েল প্ৰডাক্ট দোকানৰ পৰা ইউজ কৰি আছে য'ত নেকি আপোনালোকে 1 টকা ডিছকাউণ্ট পোৱা নাই লগত আপোনালোকে কোনো নেচাৰেল প্ৰডাক্টো নাপায় কেমিকেল ফ্ৰী প্ৰডাক্টো পোৱা নাই কিন্তু মই যিটো কোম্পানীৰ কথা কৈ আছোঁ সেইটো কোম্পানীৰ লগত যদি আপোনালোকে জড়িত হয় আৰু প্ৰডাক্ট পাৰ্চেছ কৰে ইচ এণ্ড এভৰি প্ৰডাক্টৰ ওপৰত 20% ডিছকাউণ্ট পাব লগত 100% নেচাৰেল প্ৰডাক্ট কিছুমান পাব লগত আপোনালোকে এভৰি মান্থ গিফ্ট পাব ঠিক শুনিছে গিফ্ট পাব গিফ্টবোৰ কেনেকৈ পাব মই কৈ আছোঁ আপোনালোকে শুনক গিফ্টবোৰ কেনেকৈ পাব মই যিটো কোম্পানীৰ কথা কৈ আছোঁ সেই কোম্পানীটোৰ নাম আছে অৰিফ্লেম কি শুনিছে কোম্পানীটোৰ নাম আছে অৰিফ্লেম এতিয়া অৰিফ্লেম বুলি কোৱাৰ লগে লগে আপোনালোকৰ চবৰে মাইণ্ডত এটাই মানে কুৱেশ্যন ঘূৰিব অৰিফ্লেমটো জইন কৰিলে এতিয়া অৰিফ্লেমৰ পৰা আমি এভৰি মান্থ প্ৰডাক্ট পাৰ্চেছ কৰি থাকিব লাগিব বা অৰিফ্লেমৰ প্ৰডাক্টবোৰ বহুত বেছি কষ্টলি হ'ব কিন্তু এইটো কনচেপ্টটো ভুল হয় আজি মই সেইটো টপিক লৈ কথা পাতিবলৈ লৈছোঁ চ' যেতিয়া আপোনালোকে অৰিফ্লেমৰ কথা ক'লে এনেকুৱা কিছুমান কুৱেশ্যন আহে ত' সেই কুৱেশ্যনবিলাকৰ এনচাৰ মই যিমান পাৰোঁ দিবলৈ চেষ্টা কৰিছোঁ আজি আপোনালোকে তাত যদি কিবা ভুল হয় ক্ষমা কৰিব আৰু যদি কিবা কুৱেশ্যন থাকে আপোনাৰ পাৰ্চনেলিক সুধিবও পাৰে ফোন কৰিব পাৰে নহয়তো বা কমেণ্ট কৰি মেছেজ কৰিব পাৰে চ' কথাটো হ'ল কি অৰিফ্লেম কোম্পানীটো আমাৰ ইণ্ডিয়াত 50 ইয়াৰ্ছ ৰানিং চ' 50 ইয়াৰ্ছ ৰানিং হোৱাৰ কাৰণে এনিভাৰ্চাৰী হিচাপে আমাৰ যেতিয়া অৰিফ্লেমত আপোনাৰ মেম্বাৰশ্বিপ ল'ব বিচাৰিব তাত আপোনালোকে 1 টকাও দিব নালাগে ডেট মিনছ মেম্বাৰশ্বিপটো ফ্ৰী মেম্বাৰশ্বিপটো লোৱাৰ লগে লগে আমি এনেকুৱা এখন কেটলগ পাওঁ অৰিফ্লেমৰ পৰা সেইখন হৈছে চেপ্টাৰ মান্থ কেটলগ আৰু এই কেটলগখনত আমাৰ ঘৰত যিকেইটা বস্তু আমি নৰ্মেলি ইউজ কৰোঁ যিকেইটা আমি এচেঞ্চিয়েল প্ৰডাক্ট বুলি ক'লোঁ এচেঞ্চিয়েল প্ৰডাক্টৰ উপৰি আপোনাৰ স্কিন কেয়াৰ প্ৰডাক্ট লগত আপোনাৰ ৱেলনেছ প্ৰডাক্ট আৰু লগত আপোনাৰ মেকআপৰ সামগ্ৰী এই গোটেইখিনি প্ৰডাক্ট আমাৰ কেটলগখনত পোৱা যায় কোম্পানীটোত পোৱা যায় আৰু এই কোম্পানীটো মই কৰোঁ নহয় ইচ এণ্ড এভৰি পৰা 20% ডিছকাউণ্ট পাব ডেট মিনছ যদি আপুনি আমাৰ কোম্পানীটোৰ পৰা 2000 টকাৰ বস্তু যদি আপুনি পাৰ্চেছ কৰে তেতিয়াহ'লে আপুনি যদি 2000 টকা পে' কৰিব নালাগে দোকানৰ যদি 2000 টকাৰ বস্তু যদি 2000 টকা আপুনি পে' কৰিব লাগিব আমাৰ ইয়াত যদি 2000 টকাৰ বস্তু পাৰ্চেছ কৰিছে আপুনি দিব লাগিব 1600 টকা ডেট মিনছ আপোনাৰ 400 টকা প্ৰফিট আৰু সেই 400 টকাটো আপুনি সকলো সোমালে আৰু সেই 400 টকা যদি বেলেগ বস্তুবিলাক ইউজ কৰিব পাৰিব তো সেইটো হৈছে আমাৰ ফাৰ্ষ্ট বেনিফিট ছেকেণ্ড বেনিফিটটো হৈছে আপোনালোকে যেতিয়া এই অৰিফ্লেমৰ পৰা প্ৰডাক্ট পাৰ্চেছ কৰিব আমাৰ ইচ এণ্ড এভৰি প্ৰডাক্টৰ 20% ডিছকাউণ্ট আপুনি গম পালে লগতে ইচ এণ্ড এভৰি প্ৰডাক্টৰ ওপৰত আমাক কিছুমান সৰু সৰু বোনাছ পইণ্ট দিয়া থাকে সেই বোনাছ পইণ্টটোৰ এগেইনষ্টত আমি কিছুমান গিফ্ট পাওঁ ডেট মিনছ আপুনি যদি মাহৰ যদি একেটা বস্তু লাগে ধৰক চাবোন চেম্পু তেল আপুনি ইয়াৰ পৰা কিনিলে তেতিয়া সেই প্ৰডাক্টকেইটাৰ এগেইনষ্টত এটা বোনাছ পইণ্ট আপোনাৰ একাউণ্টত জমা হ'ব আৰু সেই বোনাছ পইণ্টৰ এগেইনষ্টত ইচ এণ্ড এভৰি মান্থ আমি কিছুমান গিফ্ট পাওঁ গিফ্টবোৰ বেলেগ বেলেগ ধৰণৰ হয় কেতিয়াবা আমি বেগ পাওঁ কেতিয়াবা আমি ঘড়ী পাওঁ কেতিয়াবা আমি কেশবেক পাওঁ বেলেগ ধৰণৰ আমি গিফ্ট কিছুমান আমি পাওঁ আৰু সেই গিফ্টবোৰ আপুনি যেতিয়া ল'ব যেনেকৈ এইটো মান্থত আমাৰ কি গিফ্ট আছে এইটো মান্থত আমাৰ গিফ্ট আছে এটা হৈছে আমাৰ অপ্টিমাইজ ফেচ মাস্ক দেখিছে এইটো ফেচ মাস্কটোৰ প্ৰাইচ হৈছে আপোনাৰ 599 আৰু এইটো হৈছে আপোনালোকৰ এটা ফেচ স্ক্ৰাব অপ্টিমাইজ এইটোৰ প্ৰাইচ হৈছে 699 কিন্তু এই প্ৰডাক্ট এটা যেতিয়া আপুনি গিফ্ট হিচাপে ল'ব তেতিয়াহ'লে যেতিয়া আপুনি এভৰি মান্থৰ প্ৰডাক্ট পাৰ্চেছ কৰিব তেতিয়া এই প্ৰডাক্ট এটাৰ পৰা যিকোনো এটা প্ৰডাক্ট আপুনি চুজ কৰিব পাৰে আপোনাৰ এজ এ গিফ্ট হিচাপে পাব অনলি 129 ৰুপিজত
মাত্ৰ 120 এনৰ পিছত আপুনি ইয়াৰ পৰা যিকোনো এটা চুজ কৰিব দেখি যদি আপুনি টেক্সটৰে পে কৰিব লাগে বাকি আপোনাৰ এটো গিফট হিচাপে পালে কিন্তু দোকানৰ বস্তুবিলাক মানে কিনিব লাগে তাৰ পৰা আপুনি গিফট নাপায় বা কোনো ডিছকাউণ্টো নাপায় আপুনি ইয়াৰ পৰা যেতিয়া বস্তুটো পাৰ্চেছ কৰিছে 25% ডিছকাউণ্ট পাইছে লগত আপুনি গিফ্টটো পাইছে থাৰ্ড আৰু এটা অপশ্যন আপোনালোকক মই দি আছোঁ যিবিলাক মানুহে ঘৰত বহি থাকে হাউচ হয় একো কাম নকৰে বা কিবা এটা কাম কৰিম বুলি ভাবি আছে কি কৰিব ভাবি পোৱা নাই বা কিছুমান এনেকুৱা ধৰণৰ লেডি আছে যিবিলাক মানুহে জব কৰি আছে 9-to-5 জব কৰি আছে লগত তেওঁলোকে এটা এক্সট্ৰা ইনকামো বিচাৰে বেলেগ এটা বিজনেছৰ পৰা তো তেওঁলোকে অৰিফ্লেমটো বিজনেছ হিচাপেও ল'ব পাৰে এনেকুৱা নহয় যে অৰিফ্লেমটো মেম্বাৰশ্বিপ ল'লে আপোনালোকে বিজনেছ হিচাপে কৰিব লাগিব মেম্বাৰশ্বিপটো ল'লে আপোনালোকে নিজৰ বস্তুকেইটা আপোনালোকে ইয়াৰ পাৰ্চেছ কৰিব পাৰিব লগত ডিছকাউণ্টো পাব গিফ্টটো পাব কিন্তু যদি আপোনালোকে ভাবিছে যে অৰিফ্লেমটো মই এটা বিজনেছ হিচাপে ইউজ কৰি চাব পাৰে দেট মিনছ মই যেতিয়া অৰিফ্লেম জইন কৰিছিলোঁ মই তেতিয়াহ'লে অকল ছেল্ফ বিজনেছ হিচাপে জইন হৈছিলোঁ পিছলৈ মই এইটো কনফাৰ্ম হৈ বিজনেছ হিচাপে কৰি আছোঁ আৰু এট প্ৰেজেণ্ট মই অৰিফ্লেমৰ মেনেজাৰ পষ্টত আছোঁ সেইটোৰ এগেইনষ্টত মই এভৰি মান্থ এটা ভাল চেলাৰী পাওঁ কোম্পানীখনৰ পৰা আৰু সেইটোৰ কাৰণে মই ক'তো ঘূৰি ফুৰিব নালাগে বা আপোনালোকে ভবাৰ নিচিনা অৰিফ্লেমৰ প্ৰডাক্ট মই ক'তো চেল কৰিবও নাযাওঁ মই অকল মোৰ নিজৰ বস্তুকেইটা মই কিনো ইয়াৰ পৰা ডিছকাউণ্টত কিনো লগত মই বস্তুখিনি বেলেগৰ লগত শ্বেয়াৰ কৰোঁ যেনেকৈ মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ একেটা বস্তু মই ইউজ কৰি কেনেকৈ পাইছোঁ বা ইয়াৰ বেনিফিটটো কি সেনেকৈ জাষ্ট মই বস্তুখিনি শ্বেয়াৰ কৰিছোঁ তো সেইটো এগেইনষ্টতে মই কোম্পানীৰ পৰা মান্থলি এটা ইনকামো পাই আছোঁ আৰু ইমান বেছি দীঘলীয়াকৈ ক'ব গ'লে আপোনালোকে ভিডিঅ'ত বুজি নাপাব যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় যে জিৰ' ইনভেষ্টমেণ্ট কৰি মানে 1 টকা নিদিয়াকৈ আপুনি এনেকুৱা এটা বিজনেছ কৰিব পাৰে য'ৰ পৰা আপোনালোকে আনলিমিটেড ইনকাম পাব পাৰে আৰু অৰিফ্লেমত জইন কৰাৰ পিছত মই সেইটো আপোনাক জ্ঞান দি দিব পাৰোঁ আপোনালোকে যিটো মানে ড্ৰিম আছে ড্ৰিমটো 100% ফুলফিল কৰিব পাৰিব তাৰ কাৰণে এনেকুৱা নহয় যে 9-to-5 জব কৰিব লাগিব একো নাই আপোনালোকে ঘৰত বহি জাষ্ট এটা স্মাৰ্টফোনৰ থ্ৰু দি আপোনালোকে এই বিজনেছটো ষ্টাৰ্ট কৰিব পাৰে জিৰ' ইনভেষ্টমেণ্ট বিজনেছ আপুনি ইয়াতে 1 টকা খৰচ নকৰাকৈ আপুনি বহুত টকা ঘটিব পাৰে আৰু যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় কেনেকৈ এই বিজনেছটো কৰিব পাৰি তেতিয়াহ'লে আপোনালোকে মোক পাৰ্চনেলি কণ্টেক্ট কৰিব পাৰে মই আপোনাক 100% চেষ্টা কৰিম সহায় কৰিবলৈ আপোনাক গাইড কৰিবলৈ কেনেকৈ আপুনি বিজনেছটো কৰিব পাৰে লগত আপোনালোকে যেতিয়া বিজনেছ হিচাপে নাভাবি অকল বস্তুকেইটা মানে পাৰ্চেছ কৰিব বিচাৰে তেতিয়াহ'লে বস্তুকেইটা ধুনীয়াকৈ আপোনালোকে পাৰ্চেছ কৰিব পাৰিব ইয়াৰ পৰা 20% ডিছকাউণ্ট পাব লগত আপোনালোকে ভাল ভাল কিছুমান গিফ্টো ল'ব পাৰিব চ' যদি ইণ্টাৰেষ্টেড হয় মোক কণ্টেক্ট কৰিব মই আপোনালোকক ভালকৈ আৰু ডিটেইলছত জনাই দিম কেনেকৈ এই বিজনেছটো ষ্টাৰ্ট কৰিব পাৰে বা কেনেকৈ আপোনালোকে কোম্পানীৰ অৰিজিনেলৰ পৰা প্ৰডাক্ট পাৰ্চেছ কৰিব পাৰে আৰু লগতে গিফ্টো পাব পাৰে চ' আজিলৈ আহিছোঁ থেংক ইউ বাই বাই